নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আজিৰ প্ৰথমটো খবৰে হৈছে অসমত 8.7 প্ৰাবল্যৰ ভূমিকম্পৰ সতৰ্কবাণী। ম্যানমাৰৰ ভূমিকম্পৰ পাছত শংকিত হৈছে ৰাজ্য। অসমত পুনৰ 1950 চনৰ দৰে ভূমিকম্পৰ আগজাননী। যি ঠাইত এবাৰ ভূমিকম্প হয় সেই ঠাইত ভূমিকম্প বাৰে বাৰে হোৱাৰ সম্ভাৱনা। লাহে লাহে গতি কৰি গৈ আছে ইণ্ডিয়ান প্লেট। কি হৈছে উত্তৰ পূবৰ ভূগৰ্ভত? অসমত ভূমিকম্প হৈয়ে থাকিব বুলি মন্তব্য কৰিছে ভূবিজ্ঞানীসকলে। দুৰ্বল হৈ পৰিছে টেকটনিক প্লেট। আমাৰ যি ভূগৰ্ভৰ তলত প্লেট দুখন এনেকৈ খেলি থাকে, আমি আগতে কিতাপত পাইছিলোঁ, সেই প্লেটকেইখন বৰ্তমান দুৰ্বল হৈ পৰিছে আৰু সঘনাই ঘঁহনি খাই থাকে। সেই ঘঁহনি খাই থকাৰ ফলত সঘনাই ভূমিকম্প হৈ থাকে বুলি ভূবিজ্ঞানীসকলে গৱেষণা কৰি পেলাই মন্তব্য কৰিছে। বৃদ্ধি হৈ গৈ আছে হিমালয় পৰ্বতৰ উচ্চতা। লণ্ডনত থকা অসমৰ ভূতত্ত্ববিদে দিছে ভয়ংকৰ তথ্য। 8.7 প্ৰাবল্যৰ ভূমিকম্পই কঁপাব পাৰে অসম। ম্যানমাৰৰ ভূমিকম্পৰ পাছত শংকিত হৈছে ৰাজ্য। অসমত পুনৰ 1950 চনৰ দৰে বৰ ভূঁইকঁপৰ আগজাননী। 2 নম্বৰ খবৰটি হৈছে আহি আছে বৰ ভূঁইকঁপ, মৃত্যু হ'ব পাৰে হাজাৰ হাজাৰ লোকৰ। ভয়ংকৰ আগজাননীক লৈ হাহাকাৰময় পৰিস্থিতিৰ সৃষ্টি হৈছে। পুনৰ আহিব পাৰে শক্তিশালী বৰ ভূঁইকঁপ। প্ৰচণ্ড ভূমিকম্পত মৃত্যু হ'ব পাৰে হাজাৰ হাজাৰ লোকৰ। প্ৰকৃতিৰ সংহাৰত সকলো তছনছোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। জাপানৰ আগজাননীক লৈ বিশ্বজুৰি লাগিছে হাহাকাৰ। বৰ ভূঁইকঁপৰ ফলত প্ৰায় 3 লাখ লোকৰ মৃত্যু হ'ব পাৰে বুলি দাবী কৰা হৈছে। এটা কম্পনতে হাজাৰ হাজাৰ লোকৰ মৃত্যুৰ শংকা প্ৰকাশ কৰা হৈছে। সাগৰ পৃষ্ঠত হোৱা ছুনামিয়ে ল'ব পাৰে ভয়াৱহ ৰূপ। কেইবাখনো চহৰ জলমগ্ন হৈ পৰাৰ আগজাননী জাপানৰ চৰকাৰী সংস্থাৰ। গৃহহাৰা হৈ পৰিব পাৰে হাজাৰ হাজাৰ পৰিয়াল। এক ভয়ংকৰ আগজাননীয়ে খলকনি তুলিছে বিশ্বত। পুনৰ আহিব পাৰে শক্তিশালী বৰ ভূঁইকঁপ। প্ৰচণ্ড ভূমিকম্পত মৃত্যু হ'ব পাৰে হাজাৰ হাজাৰ লোকৰ। প্ৰকৃতিৰ সংহাৰত সকলো তছনছোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে। 3 নম্বৰ খবৰটি হৈছে এটা ভয়ংকৰ খবৰ এই মুহূৰ্তত আহি পৰিছে। বিপৰীত দিশলৈ ঘূৰিছে পৃথিৱী। চিন্তাত পৰিছে গৱেষক আৰু বিজ্ঞানী। আমি জানো যে পৃথিৱীখনে নিৰন্তৰ নিজৰ দিশত গতি কৰে, কিন্তু এইবাৰ পোহৰলৈ আহিছে আন এক ভয়ংকৰ তথ্য। ভূগৰ্ভৰ ভিতৰৰ স্তৰটো বিপৰীত দিশত ঘূৰিবলৈ আৰম্ভ কৰিছে, ফলত বিজ্ঞানীসকলৰ ওপৰত হেঁচা পৰিছে। উল্লেখ্য যে পৃথিৱীৰ স্তৰটো ওলোটা দিশত ঘূৰাটো ভাল লক্ষণ নহয় বুলি সকীয়াই দিছে বিজ্ঞানীসকলে। এই ঘটনাৰ মূল কাৰণ হ'ল পৃথিৱীত সংঘটিত হোৱা ভূমিকম্প আৰু পাৰমাণৱিক পৰীক্ষা। এনে ঘটনাৰ বাবেই পৃথিৱীৰ তলৰ স্তৰবোৰ সলনি হ'বলৈ আৰম্ভ কৰিছে। এজন ভূতত্ত্ববিদে এই বিষয়টো বিতংভাৱে অধ্যয়ন কৰিছে। তেওঁ কয় যে পৃথিৱীৰ তলত অবিৰতভাৱে কম্পন চলি আছে, ফলত তাৰ পৰাই এই ধৰণৰ ঘটনা সংঘটিত হৈছে। উল্লেখ্য যে পৃথিৱীৰ ঘূৰ্ণনৰ লগত চন্দ্ৰৰ সম্পৰ্ক আছে। পৃথিৱীৰ ভিতৰত সংঘটিত হোৱা এই ঘটনাৰ বাবে পৃথিৱীৰ লগত থকা চন্দ্ৰৰ সম্পৰ্কটো প্ৰভাৱ পৰিব। বিজ্ঞানীসকলে জনোৱা মতে পৃথিৱীৰ স্তৰসমূহ অতি লাহে লাহে গতি কৰি আছে, ফলত ইয়াক ধৰা পেলোৱাটো সহজ নহয়। কিন্তু এই ঘটনাৰ বাবে ভৱিষ্যতে পৃথিৱীয়ে নিজৰ গতি হেৰুৱাব পাৰে। ই এবাৰ বিপৰীত দিশত ঘূৰিবলৈ আৰম্ভ কৰিলে গতি লাভ কৰিবলৈ কিছু সময় লাগিব, কিন্তু ইয়াৰ পৰিণাম ভয়াৱহ হ'ব। যদি পৃথিৱীখনে বিপৰীত দিশত ঘূৰিবলৈ আৰম্ভ কৰে, তেন্তে পৃথিৱীৰ জনজীৱনতো ইয়াৰ প্ৰভাৱ পৰিব পাৰে। পৃথিৱীখনে নিজৰ স্বাভাৱিক ছন্দ হেৰুৱাই পেলাব। যদিও এই পৰিস্থিতি এতিয়া অতি ক্ষুদ্ৰ, ভৱিষ্যতে ইয়াৰ প্ৰভাৱ বিপুল হ'ব বুলি ভূবিজ্ঞানীজনে ভয়ংকৰ তথ্য দিছে। 4 নম্বৰ খবৰটি হৈছে আজি 5 বজাত ঘোষণা হ'ব পঞ্চায়ত নিৰ্বাচনৰ দিন। বহুদিনৰ অপেক্ষাৰ অন্তত আজি ফাইনেলি ঘোষণা কৰিম বুলি কৈছে পঞ্চায়ত নিৰ্বাচনৰ দিন। সকলো চৰকাৰী কৰ্মচাৰীৰ ছুটি বাতিল কৰা হৈছে। আজি 5 বজাত আনুষ্ঠানিকভাৱে ঘোষণা হ'ব পঞ্চায়ত নিৰ্বাচনৰ দিন। আজি 5 বজাত আনুষ্ঠানিকভাৱে ঘোষণা হ'ব পঞ্চায়ত নিৰ্বাচনৰ দিন। বহুদিনৰ অপেক্ষাৰ অন্তত ঘোষণা কৰিব। বহাগ বিহুৰ পাছতে নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা
জাৰি কৰিছে। বহাগ বিহুৰ পাছতে নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা। এইবাৰ পঞ্চায়ত নিৰ্বাচনত থাকিব কেইবাটাও নতুন নিৰ্দেশনা। কোনো ধৰণৰ দলীয় প্ৰাৰ্থী নাথাকিব। এইবাৰ পঞ্চায়ত নিৰ্বাচনত মুখ্যমন্ত্ৰীৰ আনুষ্ঠানিক ঘোষণাৰ পাছতে পঞ্চায়ত নিৰ্বাচনৰ দিন ঘোষণাৰ যুঁজা নিৰ্বাচনী আয়োগৰ। পঞ্চায়ত নিৰ্বাচনৰ বাবে সকলো চৰকাৰী কৰ্মচাৰীৰ ছুটি বাতিলৰ সিদ্ধান্ত। পঞ্চায়ত ইলেকশ্যন শেষ নোহোৱা পৰ্যন্ত কোনো কৰ্মচাৰীয়ে নাপাব ছুটি। নিৰ্বাচনী আয়োগৰ লিখিত অনুমতি লৈহে লাভ কৰিব ছুটি। 28খন জিলালৈ নিৰ্দেশনা জাৰি নিৰ্বাচনী আয়োগৰ। তাৰোপৰি 37খন সমজিলালৈ প্ৰেৰণ কৰা হ'ল জাননী। আজি 5 বজাত আনুষ্ঠানিকভাৱে ঘোষণা হ'ব পঞ্চায়ত নিৰ্বাচনৰ দিন। বহাগ বিহুৰ পাছতে নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা জাৰি কৰা হৈছে। 5 নম্বৰ খবৰটি হৈছে মুছলমানৰ পক্ষত নাই চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰ। আজি সদনত দাখিল হ'ব ৱাকফ সংশোধনী বিধেয়ক। আজি সংসদত দাখিল কৰা হ'ব ৱাকফ সংশোধনী বিধেয়ক। মুছলমানৰ ন্যায় ধৰ্ম নিৰপেক্ষতাৰ কথা কৈ অৱশেষত পাভলতি চন্দ্ৰবাবু নাইডুৰ। আজি সংসদত ৱাকফ সংশোধনী বিধেয়ক সমৰ্থন কৰাৰ ঘোষণা চন্দ্ৰবাবু নাইডুৰ TDP দলৰ তেলেগু দেশম পাৰ্টীৰ দলৰ। নীতিশ কুমাৰৰ দলেও আজি সদনত ৱাকফ সংশোধনী বিধেয়ক বিলক কৰিব পাৰে সমৰ্থন। ৱাকফ সংশোধনী বিধেয়ক মুছলমানৰ হিতৰ কাৰণে বুলি মন্তব্য চন্দ্ৰবাবু নাইডুৰ আৰু তেলেগু দেশম পাৰ্টী দলৰ। মুছলমানৰ পক্ষত থকাৰ কথা কৈ বিজেপিক সমৰ্থন চন্দ্ৰবাবু নাইডুৰ। তেলেগু দেশম পাৰ্টীৰ নেতা প্ৰেম কুমাৰ জৈনে স্পষ্ট কৰিলে চন্দ্ৰবাবু নাইডুৰ স্থিতি। মুছলমানৰ পক্ষত থাকিব যদিও ৱাকফ সংশোধনী বিধেয়ক সমৰ্থন কৰিব চন্দ্ৰবাবু নাইডুৱে। নীতিশ কুমাৰৰ দলেও ৱাকফ সংশোধনী বিধেয়ক সন্দৰ্ভত চিন্তা বঢ়াইছে মুছলমানৰ। 6 নম্বৰ খবৰটি হৈছে য়োগী ৰাজ্যৰ বুলডোজাৰ নীতিক তীব্ৰ গৰিহণা উচ্চতম ন্যায়ালয়ৰ। 10 লাখ টকাৰ ক্ষতিপূৰণৰ নিৰ্দেশনা। প্ৰয়াগৰাজত বুলডোজাৰ নীতিৰে ঘৰ ভঙাৰ কাণ্ডক উত্তৰ প্ৰদেশ চৰকাৰ আৰু প্ৰয়াগৰাজ প্ৰশাসনৰ কঠোৰ সমালোচনা উচ্চতম ন্যায়ালয়ৰ। উচ্চতম ন্যায়ালয়ে এই কাৰ্যক অসাংবিধানিক আৰু অমানৱীয় বুলি উল্লেখ কৰি ক্ষতিগ্ৰস্ত লোকসকলক আৰ্থিক ক্ষতিপূৰণ দিয়াৰ নিৰ্দেশনা দিছে। বিচাৰপতি AS উকা আৰু উজ্জ্বল ভূঞাৰ বিচাৰপীঠে কয় যে এনেকৈ কাৰো ঘৰ ভাঙিলে আমাৰ বিবেকত আঘাত লাগে। বাসস্থানৰ অধিকাৰ সংবিধান প্ৰদত্ত অধিকাৰ। এই ক্ষেত্ৰত তাক মানি চলা হোৱা নাই, যি চৰকাৰখনৰ সংবেদনশীলতাৰ অভাৱক প্ৰদৰ্শন কৰিছে। এই বিতৰ্ক আৰম্ভ হৈছিল প্ৰয়াগৰাজত কেইজনমান লোকৰ ঘৰ ভঙাৰ পৰা। এই ঘৰবোৰৰ ভিতৰত আছিল এজন আইনজীৱী আৰু এজন অধ্যাপকৰো ঘৰ। যথাযথ প্ৰক্ৰিয়া নামানি এই ঘৰবোৰ ভাঙি পেলোৱা হৈছিল বুলি অভিযোগ উত্থাপন কৰিছে ন্যায়ালয়ে আৰু কয় যে যিসকলৰ ঘৰ ভঙা হৈছে তেওঁলোকক জাননীৰ উত্তৰ দিয়াৰ সুযোগ দিয়া হোৱা নাই। উচ্চতম ন্যায়ালয়ে লগতে প্ৰশাসনে ঘৰ ভঙাৰ আগতে সংবিধানৰ 21 নং অনুচ্ছেদত থকা বাসস্থানৰ অধিকাৰৰ কথা মনত ৰাখিব লাগিব উল্লেখ কৰে। ভুক্তভোগীসকলে প্ৰথমে এলাহাবাদ উচ্চ ন্যায়ালয়ত আবেদন কৰিছিল, কিন্তু তাত তেওঁলোকৰ আবেদন খাৰিজ হয়। তাৰ পিছত তেওঁলোক উচ্চতম ন্যায়ালয়ৰ কাষ চাপে। বিচাৰপতি ভূঞাৰ বেঞ্চে চৰকাৰৰ এই কামৰ সমালোচনা কৰি জাননী প্ৰেৰণ কৰা প্ৰক্ৰিয়াৰ ওপৰতো প্ৰশ্ন উত্থাপন কৰে। বিচাৰপতি উকাই যে ঘৰ ভঙাৰ ফলত ভুক্তভোগীসকলে বাসস্থান হেৰুৱাইছে, তেওঁলোকৰ ক্ষতিপূৰণৰ বাবে প্ৰত্যেকক 10 লাখ টকা দিব লাগিব বুলি ৰায়দান দি প্ৰশাসনে সদায় সঠিক প্ৰক্ৰিয়া মানি চলিব লাগে বুলি মত প্ৰকাশ কৰে। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি আপোনালোকৰ